হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ চুটিৰ পাৰৰ ফুলতলাত আৰু ইয়াত দেখা গৈছে ব্ৰহ্মপুত্ৰ পুত্ৰ বাঢ়নি পানীয়ে বুঢ়াই পেলাইছে চাৰিখনকেই ৰাজহ গাঁও যিহেতু চিতলমাৰী পথাৰ চিতলমাৰী বিল চেনিমাৰী পথাৰ চেনিমাৰী এন এন চি চাৰিখনকৈ গাঁও ইয়াত ঘূৰাই পেলাইছে আৰু এই বানত এক বৃহৎ সংখ্যক খেতিপথাৰ বিশেষকৈ শাক পাচলিৰ খেতি ইয়াত নষ্ট হোৱা পৰিলক্ষিত হৈছে আৰু যাৰ বাবে ইয়াৰ যিসকল ৰাইজ আছে সেইসকল ৰাইজে আচলতে ওখ বেটি বিচাৰি তেওঁলোকে যাব লগা হৈছে ইয়াত মোৰ লগতে এজন স্থানীয় লোক আছে তেখেতৰ পৰা প্ৰথমতে এই বিষয়ে জানিব চেষ্টা কৰিম হয় কি ক'ব দেখা গৈছে চাৰিখনকে গাঁও ইয়াত বুঢ়াই পেলাই এই যে বাঢ়নি পানী যে হৈ গৈছে নগাঁও জিলাৰ আমাৰ উত্তৰাঞ্চল একেবাৰে ব্ৰহ্মত্ৰ দাঁতিকাউৰীয়া যিকেইখন গাঁও আছে ৰাজহ গাঁও হয় এই গাঁৱত সোজা কৃষিজীৱী মানুহবিলাকে খেতি বাতি কৰি খাইছিলে এতিয়া বানপানী একদম মথাৰে কিনাৰ পাইছেগৈ গতিকে চৰকাৰৰ ফালৰ পৰা মই আহ্বান জনাইছোঁ তেওঁলোকক অতি শীঘ্ৰে ৰিলিফৰ ব্যৱস্থা কৰিব লাগে আৰু ওখ ভেটিৰ ব্যৱস্থা কৰিব লাগে গৰু গাই লৈ পেলাই মানুহে মানে এনেকুৱা অৱস্থা হৈ গৈছে বহুত মানে মানে বহুত বিপদত পৰি গৈছে মানুহৰ এতিয়া বিশেষ অসুবিধা হৈছে খাদ্য আৰু পানীৰ খাদ্য আৰু পানী বিশুদ্ধ পানী নাই খাদ্য নাই গৰু গাৰ খাদ্য নাই সিহঁতৰ দানা চাপৰ কুৰা এইবিলাক দিব লাগে আৰু মানুহৰ খাদ্য যেতিয়া ফ্ৰুইট খাদ্য মানে চিৰা চেনি এইবিলাক দিব লাগে মুড়ি চুৰি দিব লাগে বা খাদ্য দিব লাগে চাউল দাইল দিব লাগে আৰু ওখ পেটিৰ আশ্ৰয় ব্যৱস্থা কৰি দিওঁ দেখা গৈছে যিহেতু এই চাৰিখন গাঁৱৰ সংলগ্ন আছে লাওখোৱা অভয়াৰণ্য আৰু বুঢ়া চাপৰি অভয়াৰণ্য আৰু বহুত ইয়াৰ পৰা দেখা গৈছে বহুত জীৱ জন্তু বাহিৰলৈ ওলাই ওলাই আহিছে হয় ওলাই গৈছে ওলাই গৈ পেলাই মই জনসমদ্ৰত পাইছেগৈ এই যে বাঘ এটা ওলাইছে জেঙুৰি ফালে মানুহ দুজনক মাৰিলে আৰু এজনক হেৰি কৰিলে তিনিজন মানুহ ঘূণীয়া কৰি ঘূণীয়া কৰিছে গতিকে ফৰেষ্ট ডিপাৰ্টমেণ্টক মই আহ্বান জনাওঁ তেওঁলোকে যাতে ট্ৰেংকুলাইজ কৰি পেলাই বাঘটোত ধৰি আনি এই কাজিৰঙাত দিব লাগে আৰু যিবিলাক পশু পক্ষী আহি আছে তেওঁলোকক সুৰক্ষা দিব লাগে ইয়াত পানী পানী এতিয়া বৃদ্ধি পাই আছে নাই আজি দ্ৰপ হৈছে পানী স্থগিত হৈছে পানী কিন্তু বাঢ়ি আছে সিমানখিনি হৈছে কিন্তু অকণ নদীতহে অকণমান কমিছে হয় এক ডেৰ ইঞ্চিমান কমিছে কিন্তু পানী ইয়াত কমা নাই নদীতহে কমি আছে হয় আচ্ছা যি দেখা গৈছে ব্ৰহ্মপুত্ৰ যিহেতু বাঢ়নি পানী ইয়াত বহুত খেতিও আছে খেতিপথাৰো ধ্বংস কৰিছে বিশেষকৈ পাচলি খেতি ইয়াত ইয়াৰ পৰা পাচলি অসমৰ বিভিন্ন ঠাইত ৰপ্তানি কৰা হয় বিশেষকৈ অসমত আমাৰ গুৱাহাটীৰ বজাৰত যদি পাচলি খাব আছে বা আমাৰ যিবিলাক গুৱাহাটীৰ যিবিলাক দামী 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 মানুহ আছে তেওঁলোকে এই আমাৰ জুৰিয়া বা খুটিৰ পাৰৰ চব্জি নাখালে তেওঁলোকৰ নহয় সেই গুৱাহাটীৰ বজাৰত এই আমাৰ ইয়াৰ পৰাই যায় সম্পূৰ্ণ ভৰি গৈছে ভৰি গৈছে মানে ইয়াত দেখি আছে খেতিপথাৰ মৰাপাৰ চৰপা চব পানীৰ তলত গৈছে গতিকে ৰাজহ যিহেতু ৰাজহ গাঁও আমাৰ চাৰ্কুল অফিচাৰ আৰু লগতে আমাৰ কমিশ্যনাৰ আহি এইবিলাক চাই কৰি চৰকাৰৰ ফালৰ পৰা কোনো মানুহ আহিছে নেকি চৰকাৰৰ ফালৰ পৰা মই মোৰ দৃষ্টিত দেখা নাই আহিব পাৰে বা চাৰ্কুল অফিচাৰ বা মণ্ডল চণ্ডল এইবিলাক আহিব কোনো সহায়টো কৰা নাই তেওঁলোকে নাই এতিয়া কোনো এতিয়ালৈকে সহায় পোৱা নাই বা ৰিলিফৰ ব্যৱস্থা কৰা নাই হয় ধন্যবাদ আচলতে যি দেখা গৈছে এই চাৰিখন অঞ্চলত বিশেষকৈ শাক শাক পাচলি খেতি কৰে ইয়াৰ ৰাইজে আৰু শাক পাচলিৰ খেতিসমূহ সম্পূৰ্ণ পানীৰ তলত আৰু যোৱাৰ বাবে তেওঁলোকে হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে আনহাতে যিহেতু এই গাঁওকেইখনৰ সংলগ্ন আছে লাওখোৱা অভয়ণ্য আৰু বুঢ়া চাপৰি অভয়াৰণ্য আৰু ইতিমধ্যে লাওখোৱা অভয়াৰণ্যৰ পৰা এটি বাঘ ঢেকীয়াপটীয়া ভাগ ওলাই গৈছে আৰু জেঙনি অঞ্চলত তিনিজনকৈ মানুহক ঘুনীয়া কৰিছে আৰু আজি তিনিদিন হ'ল এতিয়ালৈকে বন বিভাগে কিন্তু সেই বাঘটো কৰাই আটক কৰিবলৈ সক্ষম হোৱা নাই যিহেতু ট্ৰেংকুলাইজ ট্ৰেংকুলাইজ কৰিছিলে কিন্তু তথাপিও কিন্তু বাঘটো তেওঁলোকে আটক কৰিবলৈ সক্ষম হোৱা নাই যাৰ বাবে ইয়াৰ স্থানীয় ৰাইজে আহ্বান জনাইছে আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে চৰকাৰৰ ফালৰ পৰা কিন্তু কোনো লোক ইয়াত অহা নাই বা তেওঁলোকে এই এই বিষয়ে কোনো খবৰ কৰা নাই চৰকাৰৰ ফালৰ পৰা কোনো মানুহে ইয়াত এই এই বন্যাত্ৰসকলক কোনো খবৰ কৰা নাই আৰু যাৰ বাবে ইয়াত স্থানীয় ৰাইজে আহ্বান জনাইছে যে চৰকাৰৰ ফালৰ পৰা ইয়াত এটা ৰিলিফৰ ব্যৱস্থা কৰা বা সাহায্যৰ ব্যৱস্থা কৰা যিহেতু এই অঞ্চলৰ মানুহখিনি বন্যাত্ৰ মানুহখিনি মানুহখিনি বৰ্তমান এক হাহাকাৰময় পৰিস্থিতি এক ইয়াত থাকিব লগা হৈছে বিশেষকৈ ইয়াৰ জীৱ জন্তু গৰু ছাগলীৰ খাদ্য মানুহৰ খাদ্য আৰু বিশেষ অসুবিধা ভোগ কৰিব লগা হৈছে বিশুদ্ধ খোৱা পানীৰ বাবে আৰু এই বিশুদ্ধ খোৱা পানী গৰুৰ খাদ্য গৰু ম'হৰ খাদ্য আৰু মানুহৰ খাদ্যৰ এটা ব্যৱস্থা কৰিবলৈ চৰকাৰক ইয়াৰ স্থানীয় ৰাইজে আহ্বান জনাইছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ